Guys, si mana sah pura si gol pokoknya sih hote guys. Guys, good morning. Khobar apnalok agar okolore bhal mo bhale asu mor oneta bidile apnalok swagatam janaisu mor YouTube channel Gyans blog le. Mane guys aji aku ami morning walk ahi golu ratipa amar ekhata lokot aru lok puskari asu bol phal lagise. Aru tu lala guys deri hol. Aru sau guys ipane ki ba pani ulaisi guys. Amar rasta rasta mane ebila gase guys sau. Sau sau sau. Iya pani pani pani. Te koy asu. আৰু গৈছে এইবিলাক খেৰ এতিয়া মৰণামৰ ছিজন পুৰা খেৰৰ মুঠা বান্ধি আছে মানুহবিলাকে আজি গাইছে মানে লগৰবিলাকে লগ হৈ মানে আজি ধান কুৰাম মানে গাইছে আমি পথাৰত ধান কটা হৈছে আমাৰ আৰু ধান কুৰাম চবে মিলি লগৰবিলাকে আহিব ই আমাৰ এখেতো থাকিব এইটা যে আমাৰ ঘৰতে থাকিল ই ইনষ্টাগ্ৰামত মেছেজ কৰি আছে আৰু এয়া আৰু দুটাই অকণমান ওলাই আহিলোঁ এতিয়া ঘৰত যাওঁ ঘৰত যাই চাহটা খাই লওঁ ভাত খাই লোঁ তাৰপিছত লগৰবিলাকো আহি পাব আৰু গৈ আছোঁ ধান কৰাবলৈ ভিডিঅ'টো চাই থাকিব আৰু কি হয় দিনটো আজি পথাৰত চাই ধান কৰোৱাৰ ভিডিঅ' হ'ব মানে গাইছ চাই থাকক আৰু আমাৰ পোৱালে ধান কৰাব পাৰে নহ'লে বা পাৰে নহয় ধান কৰাবা চাই লওঁ কি হয় আগতে কৰিব নাই মই কৰিছোঁ যদিও এবাৰ কৰিছোঁ আজি লোৱা ছেকেণ্ড বাৰ হ'ব আৰু ই বোলে গাইছ ছেকেণ্ড টাইম ধান কৰাব নড়িলেও ডাঙাই ডাঙাই দিম গাইছ দৰজাখন খুলবে ভাতটো খাইলো পটককালে আৰু ভাতটো খাইকে লগ পাইছো গাইছ এতিয়া আমি চবে ধান কৰাব যাম একেবাৰে ধান কৰা জেগা লগ পাইছো গাইছ আৰু গাইছ এতিয়া গৈ আছো আমি মাংস ল'ব লগত আহিব আজি ধান কৰাব মাংস সকলো গাইছ গাহৰি ল'ব গৈছো অংকিতা একদম গাহৰি দোকানতে লগ পাইছো গাইছ আমি ইফালে গৈ ধান কৰাব সুপারি লাগে মাংস চাংস লৈ ল'লো মানে মাংস 2 কেজি ল'লো গাহৰি আৰু পিটিকা লৈছোঁ গাইছ 1 কেজি পূৰা চাৰি পকাইছ তাত ধামকা হ'ব পূৰা ঠাণ্ডা কৰি আছোঁ ঠাণ্ডা কৰাই লৈ মানে খানা চানা হ'ব গাইছ দেখাই যাওঁ কি কি কৰোঁ আজি দিনটোত তাতেও ভিডিঅ'টো স্কিপ নকৰিব অলপ এতিয়া কলৈ যাওঁ এই গাইছ আমি আহিবলৈ এতিয়া পথাৰত ইপিনে চক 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 চুবি আছে পুরা একেবারে লগরবিলা আহি পেলা গাছ এটা আমি পুরা ধান কুড়াম ও মোক চিনি পাইছে কিনে গাছ পুরা আহি পেলা আমি পথারত এটা ধান কুড়া হবো এইখানে পথার কিনেছে গাছ চাও চাও
আজি বহুত দিনৰ মূৰত ধান কৰাম গাইছ আমি যোৱা বছৰ কৰোৱা নহ'লে এবাৰ চাওঁ পাওঁ নে নৰো চাই ৰাখক চাই ৰাখক মাংস চাংস আনি থৈ দিছো ঘৰত 2 কেজি মাংস আনিছো পুৰা আজি ধামাকা পাৰ্টি হ'ব গাইছ কিন্তু ইহঁতক গোটেই ধানখিনি কুৰাই হ'ব লাগিব গাইছ আগতে দে আৰু ইপানে গাইছ আমাৰ খানা ৰেডি হৈ আছে ইপানে তেল নেমু ধনিয়া পাত আছে আৰু ইপানে দালি বনাই থৈ আছে গাইছ আৰু ইপানে পূৰা দালি উতলি আছে গৰম গৰম আৰু ইপানে চাওক মাংস কাটি থকা হৈছে তেতিয়া মানে ডাঙৰ ডাঙৰ পিচ আছে তেতিয়া সৰু সৰু কৰিছে আৰু ইপানে চাওক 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 দে গাইছ এতিয়া আমি ধান কৰা হোৱা নাই এইখিনি ৰেডি কৰি থাকক তাৰপিছত দেখাইছোঁ গাইছ চাই থাকক চাই থাকক গাইছ একেবাৰে অৱস্থা বেয়া হৈ গৈছে আমাৰ একেবাৰে গৰু আৰু দে গাইছ খুব গধূলি হ'ল আৰু আমাৰ ইপানে হোৱাই নাই চলো ভাই দেখো আপনি কিয়া কৰতা জাঙেদা বহুত ভাগৰ লাগিছে গাইছ আজি ভিডিঅ'টো ইমান এটা সামৰণি মাৰিছো যদি ভিডিঅ' ভাল লাগিলে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেলেগ বজাই গাইছ নতুন এটা ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতি আজি ইমান এটা সামৰণি মাৰিছো বাই বাই।